আজি মই বনাবলৈ লৈছোঁ বেসিক চকলেট কেক যেটো আমাৰ সিম্পল চকলেট কেক তাৰ বাবে মই লৈছোঁ ৰিফাইন অইল 3টা জোখৰ কণী এটো কাপ এটা চাহ কাপৰ জোখেৰে অকমান তাতকে কম ৰিফাইন অইল হাফ কাপ লৈছোঁ লিকুইড মিল্ক 1 কাপ সম্পূৰ্ণ 1 কাপ ময়দা আৰু এটো কাপৰ জোখেৰে সম্পূৰ্ণ 1 কাপ চেনি লৈ মই ধুনিয়াকৈ গ্ৰাইণ্ডাৰত পিহি লৈছোঁ গাৰ্নিছৰ বাবে মই লৈছোঁ ডাৰ্ক চকলেট আৰু ৱাৰ্ম মিল্ক এনেকৈ মিক্স কৰি এটা পেষ্ট ৰেডি কৰিছোঁ মেইন ইনগ্ৰেডিয়েন্টছ হৈছে কোকো পাউডাৰ লৈছোঁ 1.5 টিস্পুন আৰু এটা ডাঙৰ চকলেট মই গাৰ্নিছৰ বাবে গ্ৰেট কৰি লৈছোঁ এনেকৈ কেটামান চেৰি লৈছোঁ টুকুৰা টুকুৰ কৰি আৰু কেটামান বাদাম তাৰ উপৰিও গাৰ্নিছ কৰিবৰ বাবে মই কেটামান সিলভাৰ সুগাৰ বল আৰু কেটামান কালাৰফুল সুগাৰ বল লৈছোঁ আপোনালোকে যিকোনো ধৰণৰ বেলেগ স্প্ৰিংকল আহে এখিনি ইউজ কৰিব পাৰিব মই 3টা কণী এনেকৈ এটা বাচনত ধুনিয়াকৈ ভাঙি লৈছোঁ ইয়াৰ উপৰিও আমাক লাগিব বেকিং পাউডাৰ আৰু লাগিব আমাক বেকিং সোডা এতিয়া মই কণীকিটা ভালকৈ ফেটি লম মই এটা হ্যান্ড ব্লেন্ডাৰ সহায়ত কণীকিটা ফেটিছো তেতিয়া বহুত ভালদৰে মিহলি হয় লগতে সময় কম লয় আপোনালোকে ফৰ্ক হক বা নৰমাল স্পুন দিও আপোনালোকে ভালকৈ ফেটিব পাৰিব কিন্তু মন কৰিব যাতে কণীখিনি হোৱাইট কালাৰ হোৱালৈকে আৰু ফেন ওলালৈকে আপোনালোকে ফেটে অকমান সময় লাগিব কিন্তু আপোনালোকে এটো প্ৰসেস স্কিপ নকৰিব আৰু দেখিছে মই ধুনিয়াকৈ ফেন ওলালৈকে ফেটি ললো তাৰ পাছত মই 1 কাপতকে অকমান কম জোখৰ ৰিফাইন অইল লৈছিলো হেখিনি ইয়াত ভালকৈ এনেকৈ মিহলি কৰি ব্লেন্ডাৰৰ সহায়ত এনেকৈ ফেটি লৈছো তাৰ পাছত মই দিম যিখিনি পিহিলোৱা চেনি হেখিনি দি ধুনিয়াকৈ এনেকৈ মিহলি কৰিছো আপোনালোকে পৰাপক্ষত চেনিখিনি গুৰি কৰি লবলৈ চাব নকৰিলে আপত্তি নাই কিন্তু ব্লেন্ড কৰোতে অলপ সময় বেছি লৈ ব্লেন্ড কৰিব যাতে চেনিখিনি ভালকে মিহলি হয় আৰু তাৰ পাছত মই ইয়াত দি দিম যিখিনি লিকুইড গাখীৰ লৈছিলো আপোনালোকে গাখীৰ ব্যৱহাৰ কৰিব পাৰে যিকোনো ধৰণৰ ঘৰুৱা হওক বা যিকোনো ধৰণৰ লিকুইড গাখীৰ ব্যৱহাৰ কৰিব পাৰিব মই আমুল মিল্ক লৈছো আৰু এইখিনি ভালকৈ ব্লেন্ডাৰ সহায়ত মাৰি লৈছো এতিয়া মই ময়দা কোকো পাউডাৰ আৰু বেকিং পাউডাৰ বেকিং সোডাখিনি ভালকৈ চালনীৰ সহায়ত ধুনিয়াকৈ চালি লম এয়া দেখিছে হাফ টিস্পুন জোখৰ মই লৈছো বেকিং পাউডাৰ আৰু 1 পিঞ্চ বাইচিকু জোখৰ বেকিং সোডা আপোনালোকে যদি বেকিং সোডা ইউজ নকৰে তেন্তে বেকিং পাউডাৰ পৰিমাণটো এতকৈ অকমান বহাই দিব এনেকৈ ভালকৈ চালি ললে কি হয় যদি গোটা বানি থাকে ময়দা বা কোকো পাউডাৰ সেই গোটা বনাখিনি নোহোৱা হৈ যায় আৰু মিহলি কৰিবলৈ সুবিধা হয় আৰু লাম্পছ নাহে এতিয়া মই এনেকৈ এডাল হুইস্কাৰৰ সহায়ত ধুনিয়াকৈ মিহলি কৰি লৈছো আপোনালোকে এটা কথা মন কৰিব মিহলি কৰাটোৰ ওপৰত কেকটো বহুত বেছি মেটাৰ কৰে আপোনালোকে যিমান ভালদৰে বেটাৰটো ৰেডি কৰিব কেকটো হিমান সফট হ'ব আপোনালোকে কেৰাহীত হওক বা যিকোনো ধৰণৰ বাচন বা ওভেনত আপোনালোকে কেকটো ৰেডি কৰিব পাৰে ধুনিয়াকৈ এয়া দেখিছে মই এখিনি ধুনিয়াকৈ মিহলি কৰিছো অলমোষ্ট আমাৰ বেটাৰটো ৰেডি হৈ গৈছে আপোনালোকে যদি মিঠা বেছি ভাল পায় তেন্তে চেনিৰ পৰিমাণটো অকমান বঢ়াই দিব পাৰে এতিয়া মই লৈছো এটা ৰাউন্ড শেপৰ কেক টিন আৰু সেই কেক টিনটো মই ভালকৈ গ্ৰীজ কৰি লম মই ৰিফাইন অইলৰ সহায়ত গ্ৰীজ কৰিছো আপোনালোকে বাটাৰ বা ঘিউ দিও ধুনিয়াকৈ এনেকৈ গ্ৰীজ কৰিব পাৰে এটো কাৰণে কৰা হয় যাতে কেকটো লাগি নধৰে টিনটোত আৰু ভালদৰে ওলাই আহে আৰু মই যিখন পেপাৰ লৈছিলো হোৱাইট পেপাৰ সেই পেপাৰখন মই ইয়াত ৰিফাইন অইল হানিলৈ ধুনিয়াকৈ পাৰি দিছো আপোনালোকৰ ওচৰত যদি বাটাৰ পেপাৰ এভেইলেবল হয় তেন্তে বাটাৰ পেপাৰ ইউজ কৰিব পাৰে দেখিছে মই ধুনিয়াকৈ বহাই ললো আৰু এতিয়া মই যেটো চকলেটৰ বেটাৰ ৰেডি কৰিছিলো ধুনিয়াকৈ ইয়াত দি দিম মই এটা যি ৰাইস কুকাৰৰ ভিতৰ যেটো বল আহে সেই বলটো মই লৈছো এই বলটো বনাবলৈ বহুত সুবিধা হয় মই কেক বনালে এটো ইউজ কৰি ডাল ষ্টেণ্ড লৈ লৈছো যাতে কেকটো ভাল হয় আৰু 25 মিনিটৰ বাবে মই কেকটো ৰাখিছো যেহেতু এই বলটো বহুত বেছি পাতল হয় আৰু পুতুককে হিজে এডাল টুথপিকৰ সহায়ত মই চালো ক্লিন হৈ আহিছে টুথপিকডাল তাৰ মানে আমাৰ কেকটো ৰেডি হৈ গল এতিয়া মই কেকটোৰ এজেছ ধুনিয়াকৈ কাটি দিম যাতে ভালকৈ ওলাই আহে আপোনালোকে যদি কেৰাহীত বনায় কেকটো তেন্তে 35 to 40 মিনিটছ লাগিব কাৰণ কেৰাহীটো অলপ ডাঠ হয় আৰু হিটটো অলপমান পাওঁতে টাইম লাগে এতিয়া মই কেকটো ডিমল কৰিছো আপোনালোকে দেখিছে কিমান ধুনিয়াকৈ কেকটো ওলাই আহিলে কাগজ খিলা এনেকৈ এৰুৱাই দিব কিমান ধুনিয়া হৈছে নহয় নে কেকটো এতিয়া
দেখিছে আমাৰ টিনটো ক্লিন হৈ ধুনীয়াকৈ ওলাই আহিছে এতিয়া ঠাণ্ডা হ'বলৈ দিম ঠাণ্ডা হোৱাৰ পিছত মই কেকটো গাৰ্নিশ কৰিম আপোনালোক আকৌ কওঁ আপোনালোকে যদি বেলেগ কেৰাহী বা অভেনত বনায় টাইম অলপমান বেছিকৈ ল'ব মই য'ত বনাইছোঁ ৰাইচ কুকাৰৰ যিটো বল হয় সেইটো বল অলপমান পাতলভাৱে টাইম অলপমান সিজিবলৈ কম লয় কেকটো দেখালোঁ মই কিমান ছফ্ট হৈছিল আৰু এতিয়া মই এনেকৈ ধুনীয়াকৈ যিটো চিৰাপ ৰেডি কৰি লৈছিলোঁ ৱাৰ্ম মিল্ক আৰু ডাৰ্ক চকলেট দি সেই চিৰাপটো দি মই ধুনীয়াকৈ গাৰ্নিছ কৰিছোঁ দেখিছে মাৰ্কেটত বিভিন্ন ধৰণৰ চকলেট স্প্ৰেড পোৱা যায় আপোনালোকে সেইবিলাকৰ সহায়তো গাৰ্নিছ কৰিব পাৰিব আৰু গাৰ্নিছ নকৰিলেও কোনো আপত্তি নাই চিম্পলকৈ কেকটো আপোনালোকে কাটি চাৰ্ভ কৰিব পাৰে দেখিছে আপোনালোকে এইটো ৰেচিপি ট্ৰাই কৰিব যেনেকৈ মই মেজাৰমেণ্টটো দিছোঁ যেনেকৈ মই সামগ্ৰীখিনি দেখুৱাইছোঁ তেনেকৈ ফ'ল' কৰিব কেকটো নিশ্চয় ভাল হ'ব এয়া মই গ্ৰেটেড যিখিনি চকলেট লৈছিলোঁ ডেইৰী মিল্ক সেইখিনি দি দিছোঁ অলপ সময়ৰ পিছত চকলেটখিনি গ্ৰেটেড চকলেটখিনি অলপ মেল্ট হৈ যায় বেছি মেল্ট নহয় অলপ মেল্ট হয় আৰু সেই সোৱাদটো বহুত বেছি ধুনীয়া হয় কেকৰ লগত আপোনালোকে পাৰিলে এইটো ইউজ কৰিব দেখিছে মই ভালদৰে দি দিলোঁ আৰু চকলেট কেকৰ লগত চেৰি বহুত বেছি ভাল লাগে মই চেৰিও এনেকৈ দি দিছোঁ আৰু এইটো কালাৰফুলো হয় দেখাত কেকটো তাৰ পাছত মই কেইটামান বাদাম দিছোঁ আপোনালোকে ড্ৰাই ফ্ৰুটছ ইচ্ছা কৰিলে বেটাৰটো ৰেডি কৰোঁতে কেকৰ ভিতৰত ধুনীয়াকৈ দিব পাৰে এতিয়া মই কেইটামান দিছোঁ কালাৰফুল স্প্ৰিংকল আৰু কেইটামান চিলভাৰ চুগাৰ বল গতিকে আমাৰ চকলেট কেক ৰেডি হৈ গ'ল আপোনালোকক মই কাটি দেখুৱাইছোঁ আপোনালোকে ৰেচিপিটো ঘৰত ট্ৰাই কৰিব আপোনালোকৰ কেকটো নিশ্চয় ভাল হ'ব এয়া দেখিছে মই কাটি পেলাই আপোনালোকক দেখাইছোঁ কিমান বেছি ভাল হৈছে ছফ্ট হৈছে কেকটো যথেষ্ট ভালদৰে কমপ্লিটলি ভিডিঅ'টো চাব লাইক এণ্ড শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু নতুন ভিডিঅ' লৈ আহিম মই থেংক ইউ